পিডিএফ কি আৰু পিডিএফ কিদৰে বনাব পাৰি যদি জানিব বিচাৰিছে তেন্তে ভিডিঅ'টো চাই থাকক শেষলৈকে। Ain't nothing better than watching you smile. Whoa, whoa, whoa. Ain't nothing better than watching you laugh. মই ঋতুপন আৰু মই আজি পিডিএফৰ বিষয়ে কম। পিডিএফ অৰ্থাৎ পৰ্টেবল ডকুমেণ্ট ফৰ্মেট। আমি বহুতো ডকুমেণ্ট এটা ফাইল বনাই কাৰোবাক ট্ৰান্সফাৰ কৰিব পাৰোঁ, চেণ্ড কৰিব পাৰোঁ আৰু ক্লিয়াৰভাৱে ডকুমেণ্টবোৰ আমি ছেভ কৰি থ'ব পাৰোঁ এটা ফাইলত। আৰু তাকে আমি কওঁ পিডিএফ পৰ্টেবল ডকুমেণ্ট ফৰ্মেট। চ' ইয়াত যদি আপুনিও পিডিএফ বনাব বিচাৰিছে তেন্তে চাই থাকক ভিডিঅ'টো। আৰু মই লগাইছোঁ মোৰ মোবাইলৰ স্ক্ৰীণলৈ প্লে ষ্ট'ৰ। চ' প্লে ষ্ট'ৰত আমি গৈ চাৰ্চ বাৰত ক্লিক কৰক, টাইপ কৰক পিডিএফ ক্ৰিয়েটৰ, পিডিএফ ক্ৰিয়েটৰ আৰু তাত পাব, চাৰ্চ কৰি পিনে পাব, এইদৰে পাব। আৰু এইদৰে পাই পিনে তাতে চাব আৰু তলতো বহুত ধৰণৰ চিমিলাৰ এপছ আছে, বাট মই যিটো ইউজ কৰিছোঁ তাকে আমি দেখুৱাব বিচাৰিছোঁ। চ' মোৰ ডাউনলোড কৰা আছিলে সেইবাবে এনেকৈ আহিছে আনইনষ্টল আৰু অপেন আহিছে। আপুনি ডাউনলোড কৰিলে, ফাৰ্ষ্ট টাইম ডাউনলোড কৰিলে গম পাব আৰু প্লে ষ্ট'ৰ ইউজটো কৰিছেই। চ' তাৰপিছত অপেন কৰাৰ পিছত এনেকৈ আহিব। এইদৰে অহাৰ পিছত আপুনি, মই আগতে ফাইল বনাই আছোঁ, চ' পিডিএফ ফাইল বনোৱাৰ বাবে তেনেকৈ আহিছে, প্ৰগ্ৰেছত আছে কিছুমান। আৰু ইয়াতে প্লাছ এটা দেখাইছে, চিম্বল এটা দেখাইছে, তাত ক্লিক কৰি চাব পাৰে নিউ পিডিএফ ফাইল ষ্টেণ্ডাৰ্ড বনাই নে ফটোৰ পৰা ইমেজটো পিডিএফ বনাই নে ষ্টেণ্ডাৰ্ড পিডিএফ বনাই। চ' তাত ক্লিক কৰিব, মই ষ্টেণ্ডাৰ্ড ক্লিক কৰিলোঁ। ইয়াতে নাম যিকোনো এটা নাম দিয়ক আৰু নামটো দিব, তাতে মই ইয়াত প্লাছটোত আকৌ দেখাইছোঁ, প্লাছটো ক্লিক কৰক, ষ্টেণ্ডাৰ্ড পিডিএফ, জাষ্ট মই লিখিছোঁ ট্ৰায়েল মই কেৱল আপোনালোকক দেখাবলৈ। তাৰপিছত এনেকৈ আহিব, তাতে আপুনি ইয়াত আখৰ লিখিব পাৰে আৰু ওপৰত ইমেজৰ চিন এটা দেখিব, প্লাছ আৰু ইমেজৰ চিম্বল এটা দেখিব, তাতে ক্লিক কৰি যি ফটো দিব বিচাৰিছে, মই মোৰ নিজৰ ফটো এখনে দিছোঁ। চ' ইয়াতে দেখি গুগলত গৈ পিনে, গেলেৰী গৈ পিনে অপেন মেমোৰ চাই মই নিজৰ ফটো এখন দিছোঁ আৰু ইয়াতে ড্ৰেগ কৰি দুটা আঙুলি ড্ৰেগ কৰি ইফালে সিফালে কৰিব পাৰে, জুম কৰিব পাৰে, জুম আউট কৰিব পাৰে, জুম ইন কৰিব পাৰে। চ' ইফালে সিফালে কৰিব পাৰে, দুটা আঙুলি ড্ৰেগ কৰক, লগতে যাতে আপুনি য'ত বিচাৰে তাতে থৈ দিয়ক ফটোখন। তাৰপিছত ইয়াতে আখৰ বোল্ডৰ চিন আছে, ইটালিক আছে, আণ্ডাৰলাইন আছে, তাৰপিছত ইয়াতে পাব কালাৰ চেঞ্জ, লেটাৰৰ কালাৰ চেঞ্জ, ইয়াতে এ য'ত আৰু ৰেড পইণ্ট আছে তাতে কালাৰ চেঞ্জ, লগতে টি স্মল আৰু ডাঙৰকৈ আছে সেইটো হ'ল আখৰ ডাঙৰ কৰা। চ' ইয়াত ইয়াত ৰেডটো ক্লিক কৰি থৈছোঁ, ৰেড হৈছে আৰু ৰেডটো হোৱাৰ বাবে ইয়াতে তলত আণ্ডাৰলাইন ক্লিক কৰি থৈছোঁ মই। চাওক ইয়াত ইয়াত কপি পেষ্ট কৰিব পৰা সুবিধাও আছে, চ' কিবা কপি যদি কৰি আনে ইয়াত পেষ্ট কৰি দিয়ক যদি টাইপ কৰিব অসুবিধা হয় ইয়াত। চ' ইয়াত ক্লিক কৰাৰ পাছত ইয়াতে ক্লিক কৰক আৰু ইয়াতে সৰু ডাঙৰ কৰিব পাৰিব আখৰ ধুনীয়াকৈ, ইয়াতে আণ্ডাৰলাইন আছে। তাৰপিছত মই জাষ্ট নামটো দেখাবলৈ লিখিছোঁ, নামটো লিখক যি লিখিব বিচাৰে, চ' নাম বেছিকৈ লিখি যাওক, যিমান লিখিব বিচাৰে লিখি যাওক। আৰু ইয়াত লেটাৰ কোনো লিমিট নাই, যিমান লিখিব বিচাৰে লিখিব পাৰে। তাৰপিছত ইয়াতে ওপৰতে আছে পেজ বঢ়াব পাৰে, প্লাছ আছে, এইটো মাইনাছ চিন দিয়া আছে, তাৰপিছত পেজ লেয়াৰ, একচুৱেলি লেয়াৰ দিয়া আছে। চ' ইয়াতে লেয়াৰটো বঢ়াব পাৰে, প্লাছ লেয়াৰ, লগতে এইপিনে মাইনাছ আছে, চ' যদি মাইনাছ কমাব বিচাৰে তেন্তে মাইনাছ, প্লাছ আছে প্লাছ। তাৰপিছত ইমেজ যিটো গেলেৰীত থাকে গেলেৰী চিম্বলটোত তাত প্লাছ আছে, চ' এইটো ফটোৰ বাবে, ফটো ৰিভাইকৰ তাতে আই এটা আছিলে মানে একচুৱেলি চকু, তাতে ক্লিক কৰি আমি ইয়াত দেখিব পাৰোঁ। তাৰপিছত পিডিএফ ক্ৰিয়েট পিডিএফত গ'লোঁ, ক্ৰিয়েট পিডিএফ ক্ৰিয়েট হৈ গ'ল, এইটো ট্ৰায়েল লিখা আছে, চ' মই এইটো নেদেখাওঁ, বাট এইটো মই ডিলিট কৰি দিছোঁ।
এইটো মানে জাস্ট মই চিম্পুলকৈ বনাইছিলোঁ, এইটো একো নাই, ডিস্ক্ৰিপশ্যন একো নাই, এইটো জাষ্ট ডিলিট কৰি দিছোঁ। বাট মই ইয়াত বনোৱা এটা দেখুৱাইছোঁ, ইয়াতে মই ফিল্মখনৰ বনাইছিলোঁ, আমাৰ গ্ৰুপ এটাৰ PDF বনাইছিলোঁ। চব এই গ্ৰুপটোৰ PDF চাব পাৰে, ইয়াত বহুত ফটো দিব পাৰে, বহুত ধুনীয়াকৈ মোবাইলত ইমানখিনিকৈ লিখিব পাৰে ধুনীয়া, আৰু ষ্টেণ্ডাৰ্ড PDF বনিব। আৰু PDFটো জাষ্ট এনেকুৱা ধৰণৰ বনিব PDF, মই মোৰ মোবাইলত বনা কিছুমান PDF দেখাইছোঁ আপোনালোকক। চ' মোবাইলৰ ইয়াতে বহুত ধৰণৰ ধুনীয়া ধুনীয়া PDF বনাব পাৰি, আৰু PDFটো চাব পাৰে। মই এনেকুৱা ধৰণৰ PDF বনাইছোঁ, PDFখিনি বহুত ভাল হয় একচুৱেলি, বহুত ধুনীয়া বনে। তো মই এটা ক্লিক কৰি দিছোঁ যিটো মই ফাৰ্ষ্ট দেখুৱাইছিলোঁ, আমি থাৰ্ড ক্লাছ PDF, এইটো PDF চাব পাৰে ধুনীয়া, তললৈ নি থাকক, পেজবোৰ লেয়াৰবোৰ অ'পেন হৈ গৈ থাকিব ধুনীয়াকৈ, মোবাইলত বনোৱা যেন একেবাৰে ধৰিব নোৱাৰিব। আৰু এইটো আপোনালোকে চেণ্ড কৰিব পাৰে ধুনীয়াকৈ, ড্ৰেগ কৰি তললৈ নি থাকক, ধুনীয়াকৈ আহিছে। ত' এইটোৱেই PDF, থেংক ইউ।